অসম ৰাজ্যিক কৃষি বিপণন পৰিষদৰ অনুমোদিত বজাৰ দৰ এনেধৰণৰ। গোলাঘাট বজাৰত বন্ধাকবিৰ ন্যূনতম মূল্য প্ৰতি কুইণ্টলত 600 টকা, অধিকতম মূল্য প্ৰতি কুইণ্টলত 800 টকা, ফুলকবি 700 টকা, 1200 টকা, তিয়ঁহ 2000 টকা, 2500 টকা, বেঙেনা 1500 টকা, 1600 টকা। ঢেকিয়াজুলি বজাৰত কেঁচা জলকীয়াৰ ন্যূনতম মূল্য প্ৰতি কুইণ্টলত 3500 টকা, অধিকতম মূল্য প্ৰতি কুইণ্টলত 3800 টকা, আলু 1100 টকা, 1200 টকা, ৰঙালাও 1000 টকা, 1200 টকা, বিলাহী 700 টকা, 800 টকা। কাৰ্বি আংলং বজাৰত গাজৰৰ ন্যূনতম মূল্য প্ৰতি কুইণ্টলত 1300 টকা, অধিকতম মূল্য প্ৰতি কুইণ্টলত 1500 টকা, ৰঙালাও 1200 টকা, 1400 টকা, বিলাহী 1000 টকা, 1200 টকা, কেঁচা জলকীয়া 3200 টকা, 3500 টকা। মৰিগাঁও বজাৰত মাটিমাহৰ ন্যূনতম মূল্য প্ৰতি কুইণ্টলত 8000 টকা, অধিকতম মূল্য প্ৰতি কুইণ্টলত 8400 টকা, সৰিয়হ 5000 টকা, 5500 টকা, বেঙেনা 1400 টকা, 1600 টকা, মটৰ 4000 টকা, 4500 টকা। কেন্দ্ৰীয় বতৰ বিজ্ঞান প্ৰতিষ্ঠানৰ পৰা পোৱা বতৰৰ আগলি বতৰা অনুযায়ী গুৱাহাটী আৰু ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলৰ বতৰ ঘাইকৈ ফৰকাল থাকিব। বতাহ প্ৰতি ঘণ্টাত 8 কিলোমিটাৰ বেগেৰে বলিব। আপেক্ষিক আৰ্দ্ৰতা 54% ভিতৰত থাকিব। ইউৰিয়া কা স্বদেশী উৎপাদন 70 লাখ টন বঢ়াৰ বাবে 6 উৰ্বৰক সংযন্ত্ৰ কা উদ্ধাৰ কিয়া যা ৰহা হে FCIL কে গোৰখপুৰ, সিন্দ্ৰি, তলচৰ আৰু ৰামাগুণ্ডম সংযন্ত্ৰ, HFCL কি বৰৌনী ইকাই আৰু BVFCL কি নামৰূপ ফোর্থ। সোনে পর সুহাগা ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। ফুলৰ খেতি উদ্যান শস্যৰ এটি উল্লেখযোগ্য বিভাগ। ফুল আমি সকলোৱে ভাল পাওঁ। ঘৰত ফুল কেইজোপামান থাকিলে বৰ ভাল লাগে, বাগিচা হ'লেতো কথাই নাই। ফুলৰ উৎপাদন, ফুল আৰু পাতৰ বজাৰ সম্পৰ্কীয় অধ্যয়নক ফ্লৰিকালচাৰ বুলি কোৱা হয়। ফ্লৰিকালচাৰে ফুল আৰু সৌন্দৰ্যবৰ্ধক গছৰ খেতি কৰা, পোনপটীয়াকৈ বিক্ৰী বা কেঁচা সামগ্ৰী হিচাপে প্ৰসাধন আৰু সুগন্ধি উদ্যোগ আৰু ফাৰ্মাচিউটিকেল খণ্ডত ব্যৱহাৰ কৰা আদি অন্তৰ্ভুক্ত কৰে। ফ্লৰিকালচাৰে অন্তৰ্ভুক্ত কৰা গছ গছনিৰ ভিতৰত ঋতুকালীন, বছৰেকীয়া, দুবছৰীয়া, বহুবৰ্ষী গছ, জোপোহা, বগাই যোৱা গছ, সৌন্দৰ্যবৰ্ধক ঘাঁহ, বাঁহ, কেকটাছ, টাব আৰু ঘৰতে ৰোৱা গছ, কটা ফুল আৰু চিঙা ফুল, ৰসাল গছ ইত্যাদিয়ে প্ৰধান। আমাৰ অসমৰ কৃষিৰ পৰিপ্ৰেক্ষিতত কম মাটিত বেছি আয় কৰিবলৈ হ'লে ফুলৰ খেতি এটা মাধ্যম হ'ব পাৰে। যিসকলে কৃষি কৰ্মক্ষেত্ৰৰ যোগেদি নিজক আত্মনিয়োগ কৰিব খোজে তেখেতসকলে ফুলৰ খেতি বাছি ল'ব পাৰে। এই সম্পৰ্কত অসম কৃষি বিভাগৰ অৱসৰী যুটীয়া কৃষি সঞ্চালক শ্ৰী হৰেশ্বৰ দাসে কি কয় শুনোৱা হওক। ফুলৰ খেতিটো উদ্যান শস্য বিভাগতে আহে আৰু উদ্যান শস্যৰ উদ্যানৰ এটা অংগ ফুলৰ খেতি। আমি এতিয়া আমাৰ কথা হ'ল যে আমি ফুলৰ খেতি আমি কেনেকৈ আগবাঢ়িম বা কোনসকলে আগবাঢ়িলে ভাল হ'ব, এই ধৰণৰ কথাবিলাক আমি আচলতে যদি ঠিক কৰি লওঁ তেতিয়া নিশ্চয় আমি ফুলৰ খেতিত আগবাঢ়ি যাব পাৰিম। প্ৰথম কথা, আমাৰ যদি আজিকালি মাটি বহুত কমি আহিছে, আমি আগতেও যেতিয়া বিভাগত আছিলোঁ তেতিয়াও আমি গুৰুত্ব দিছিলোঁ যে যাৰ কম মাটি আছে তেখেতসকলে ফুলৰ খেতিলৈ আগবাঢ়িলে যথেষ্ট ইনকাম কৰিব পাৰে। তাৰমানে আমি এটা শ্লোগানেই দিব বিচাৰিছিলোঁ যে আছে যদি কম মাটি কৰোৱা হওক ফুলৰ খেতি, এই ধৰণৰ এটা আমি শ্লোগান জনপ্ৰিয় কৰি যিসকল কৃষকৰ কম মাটি আছে তেখেতসকলক আমি ফুলৰ খেতিৰ কাৰণে উৎসাহিত কৰিছিলোঁ। কিন্তু তথাপিতো আমি যিমানখিনি কৰিব লাগিছিলে সিমানখিনি ফুলৰ
কৃষক বিশেষকৈ আমি শোণিতপুৰ ডিষ্ট্ৰিক্টত আমি ইমান ডেভেলপ কৰিব পৰা নাই। তথাপিতো আমি যিমানখিনি কৰিছিলোঁ তাৰে ভিতৰত এতিয়া দীপালী মণ্ডল আছে, দিগন্ত দাস আছে, এনেকৈ বহুকেইজন আমি ফুলৰ খেতিয়ক প্লাছ মানে ফুলৰ ব্যৱসায়ীৰ লগত আমি এটা টাই আপ কৰি পেলাই আগবাঢ়িছিলোঁ আৰু সেইটো আগবাঢ়ি আছে। তাৰ পৰিণতিত আজি আমি ধৰক আপোনালোকৰ ইয়াত য'ত ফুলৰ খেতি হৈ আছে তাত আহি আমি দেখুৱাব পাৰিছোঁ বা তেখেতসকলে এটা ছাকচেছ ষ্টৰি হিচাপে আমি আগবঢ়াই নিছোঁ। এতিয়া কথা হ'ল যে আমি ফুলৰ খেতি কৰিবলৈ যাওঁতে আমি ইয়াত কেইবাটাও এণ্টাৰপ্ৰাইজ আমি ডেভেলপ কৰিব পাৰোঁ, কেইবাটাও আমি কেনেধৰণৰ, এক নম্বৰতে আমি নাৰ্চাৰী কৰিব পাৰোঁ। আমি যিটো বিভিন্ন জেগাত আমি দেখুৱাইছোঁ যে নাৰ্চাৰী, ফুলৰ নাৰ্চাৰী, এই যে আমাৰ যিবিলাক ওচৰে পাঁজৰে আমি নাৰ্চাৰী বাটে ঘাটে দেখা পাওঁ সেই ধৰণৰ নাৰ্চাৰী নহয়, সেইবিলাক আচলতে আমাৰ চেল পইণ্ট নিচিনা। এটা এণ্টাৰপ্ৰাইজ হৈছে আমাৰ নাৰ্চাৰী, যিটো আমি ফুলৰ পুলি কৰি পেলাই আমি বিক্ৰী কৰিব পাৰোঁ। তাৰ কাৰণে এটা আমাৰ নেট হাউচ বা আমাৰ পুলি হাউচ এটা দৰকাৰ। 100 স্কুৱেৰ মিটাৰৰ এটা পুলি হাউচ বা 100 স্কুৱেৰ মিটাৰৰ এটা নেট হাউচে যথেষ্ট। সেই ধৰণৰ নেট হাউচ বা পুলি হাউচ আমাৰ উদ্যান শস্য বিভাগৰ ফালৰ পৰাও কৃষকক যোগান ধৰে। গতিকে তাত আমি তাত আমি ফুলৰ পুলি বা বিভিন্ন ধৰণৰ কাটিংছ এইবিলাক কৰি পেলাই আমি বিক্ৰী কৰিব পাৰোঁ। এটা এণ্টাৰপ্ৰাইজ আমি তেনেকৈ হয়। আৰু এটা কিছুমান খেতিয়কক আমি উৎসাহিত কৰিছিলোঁ বা কৰিছে, তেখেতসকলে ফুলৰ এই যে ফুলৰ পুলি যিবিলাক সেই ফুলৰ পুলিবিলাক পূৰা কিনি পেলাই তাত ফুল ফুলাই পেলাই বিক্ৰী কৰে, টাবত বিক্ৰী কৰে বা পুলি বেগত বিক্ৰী কৰে। এই ধৰণৰ ব্যৱসায়টো আপোনালোকে সকলোতে দেখা পায়, বিভিন্ন অফিচৰ ওচৰত বা বজাৰত তেনেকৈ দেখা পায় য'ত পুলি বেগত ফুল লগাই পেলাই ফুল ফুলাই বিক্ৰী কৰে। সেইটো এটা ফুলৰ খেতিৰ কাৰণে এটা খুব লাভজনক বা উৎসাহজনক ব্যৱসায়। গতিকে ফুলৰ পুলি বিক্ৰী কৰা আৰু ফুল ফুলাই বিক্ৰী কৰা এটা হয়, প্লাছ চেল পইণ্ট কৰিব পাৰি আমি বেলেগৰ পৰা, যিবিলাক বাংগালোৰৰ পৰাই হওক, কেলকাতাৰ পৰাই হওক, চিলিগুৰিৰ কিছুমান ফুলৰ পুলি আনিও কিছুমানে গোলাপৰ পুলি, গোলাপৰ কাটিংছ বা জাৰবেৰা চাকাৰ এই ধৰণৰ বিভিন্ন আনি পেলাই চেল পইণ্ট হিচাপেও বিক্ৰী কৰে। সেইটো এটা এণ্টাৰপ্ৰাইজ আমাৰ হ'ব পাৰে। আৰু এটা আমাৰ ডাঙৰ এণ্টাৰপ্ৰাইজ হৈ আছে, সেইটো হ'ল মানে আমাৰ কাট ফ্লাৱাৰ। আমি বিভিন্ন ফুল কাট ফ্লাৱাৰ হিচাপে ব্যৱহাৰ কৰি পেলাই আমি বিক্ৰী কৰিব পাৰোঁ। এই কাট ফ্লাৱাৰবিলাক সাধাৰণতে আমাৰ যিবিলাক আমি কমাৰ্চিয়েলি কৰোঁ তাৰ ভিতৰত আমাৰ পৰে জাৰবেৰা, আমাৰ এই জাৰবেৰা আছে, এইটো জাৰবেৰা আছে, তাৰপিছতে আমাৰ ৰজনীগন্ধা আমি কৰিব পাৰোঁ আৰু গ্লেডিওলাছ আমি কৰিব পাৰোঁ, ক্ৰিচেণ্টিমাম আছে, অৰ্কিড আছে, এই ধৰণৰখিনি আমি গোটেইখিনি একেলগে সামৰি নল'লেও আমাৰ মেইন তিনিটা আমি শস্য, মেইন তিনিটা আমি ফুল, বিশেষকৈ গ্লেডিওলাছ, ৰজনীগন্ধা জাৰবেৰা আৰু নাৰ্জি ফুল, এইকেইটাক যদি আমি লওঁ, এইকেইটা আমি এতিয়া য'ত থিয় হৈ আছোঁ বা য'ত কথা পাতি আছোঁ, তেখেত দীপালী মণ্ডলৰ ঘৰ দীপালী, তেখেতসকলে এই খেতিকেইটা আজি বহু বছৰ ধৰি কৰি আছে আৰু তেখেত লাভৱান হৈছে। এই এণ্টাৰপ্ৰাইজটো আমি কৰিব পাৰোঁ কিয়, নাৰ্জি ফুলত আপোনালোকে দেখিছে নাৰ্জি ফুলৰ পৰা আমি অকল এজন খেতিয়ক, নাৰ্জি ফুলৰ পৰা খেতিয়কজনেই নহয়, আমাৰ ওচৰৰ পাজৰৰ যিসকল মহিলা থাকে তেখেতসকলেও ইয়াৰ পৰা লাভৱান হ'ব পাৰে, এটা এণ্টাৰপ্ৰাইজ হ'ব পাৰে। কিয়, ইয়াৰ পৰা ফুলৰ পৰা মালা গঁঠাটো, ফুলৰ আজিকালি মালা গাঁঠি, এতিয়া কথা ক'বলৈ যাওঁতে ধৰক আমাৰ কমাৰ্চিয়েলি কেনেকুৱা ধৰণৰ ইয়াৰ ভেলুটো আহিব। আমাৰ সাধাৰণতে ফুলৰ যিটো ব্যৱসায়, এই ফুলৰ ব্যৱসায় 12 মাহ ধৰিয়ে চলে, কিন্তু যদিও জুন জুলাই মাহ এই দুটা বাৰিষা অলপ আমাৰ কম হয় ব্যৱসায়টো, কিন্তু আদাৰৱাইজ বাকী গোটেই 10 মাহ সুন্দৰ, কাৰণ আমাৰ আগষ্ট মাহৰ পৰাই আমাৰ পূজা ছিজন আৰম্ভ হয়, বিয়াৰ ছিজন আৰম্ভ হয়, বিভিন্ন মিটিংবিলাক চলি থাকে, গতিকে এই ধৰণৰ কামবিলাকত আমাৰ ফুলৰ পূজা পাতল এই ধৰণৰবিলাকতেই আমাৰ সাধাৰণতে ফুল যথেষ্ট পৰিমাণে লাগে। আৰু বিয়া বাৰুবিলাকত যিবিলাক আমাৰ বিবাহ ভৱন থাকে, বিবাহ ভৱনবিলাকক সজোৱা মেলা এই ধৰণৰ, কিন্তু ইয়াতে আমাৰ এটা কথা থাকে, চৰকাৰলৈও আমি হয়তো অনুৰোধ আগতেও কৈছিলোঁ বা কৰিব পাৰোঁ, যে আজিকালি বেছিভাগ মিটিং বা বিবাহ এইবিলাকত সাধাৰণতে প্লাষ্টিক ফুলৰ ব্যৱহাৰটো হৈছে, গতিকে এই প্লাষ্টিক ফুলৰ ব্যৱহাৰটোও আমি খেতিয়কৰ স্বাৰ্থত অলপ কমাবলৈ চেষ্টা কৰিব লাগে, যাতে প্লাষ্টিক ফুলৰ ব্যৱহাৰৰ কাৰণে আমাৰ যিটো অৰিজিনেল ফুলৰ খেতি এইটো অলপ ব্যৱসায়টোত অলপ হেম্পাৰ হোৱাৰ নিচিনা হয়, গতিকে সেইটোত অলপ আমি চকু দিব লাগে যাতে মানে প্লাষ্টিক ফুলৰ ব্যৱহাৰটো কম হয়। আগতে উল্লেখ কৰা হৈছে যে ফুলৰ খেতিৰ জৰিয়তে গোটেই বছৰ জুৰি উপাৰ্জন কৰাৰ লগতে বৈদেশিক মুদ্ৰা অৰ্জন কৰাৰ পথ আছে। বহুতো দেশত বহুতো ফুলৰ মূল্য সংযোজিত সামগ্ৰীবোৰ
কৃষি ক্ষেত্ৰৰ প্ৰধান ৰপ্তানিকৃত সামগ্ৰী। কাঠফুল, এই ফুলবোৰ ফুলৰ ঠাৰিসহ চপোৱা হয় আৰু ফুলদানি আৰু ফুলৰ থোপা বুকে সজাবলৈ ব্যৱহাৰ কৰা হয়। এই কাঠফ্লাৱাৰবোৰ আন সজ্জামূলকভাৱে বিভিন্ন অনুষ্ঠানত ব্যৱহাৰ কৰা হয়। লুজ ফ্লাৱাৰ বা চিঙাফুল, এই ফুলবোৰ ঠাৰি নোহোৱাকৈ ফুলৰ সেউজীয়া বৃন্তৰ তলত চিঙা হয়। এই ফুলৰ চাহিদা এছিয়া মহাদেশত ফুলৰ মালা, চুলিৰ বেনিত লোৱা, ধৰ্মীয় কামত, বিভিন্ন ধৰণৰ সাজ সজ্জাত, বিবাহ, ঘৰুৱা কামৰ লগতে সামাজিক অনুষ্ঠানত ব্যৱহাৰ কৰা হয়। চিঙা ফুল হিচাপে গোলাপ, ইন্দ্ৰমালতী, নাৰ্জী, ৰজনীগন্ধা ইত্যাদি ব্যৱহাৰ হয়। কাঠ ফ্লাৱাৰৰ দৰে কাঠ গ্ৰীণ ব্যৱহাৰ কৰা হয়। ফুলৰ খেতিত ৰাসায়নিক দ্ৰব্যৰ সলনি জৈৱিক বা প্ৰাকৃতিক পদ্ধতিত কৰা ফুলৰ উজ্জ্বলতাই বেলেগ আৰু এইবোৰ বহুদিন সতেজ হৈ থাকে। গতিকে আহক, কৃষি বিভাগৰ অৱসৰী যুটীয়া কৃষি সঞ্চালক হৰেশ্বৰ দাসে কি কয় শুনো। এইটো আমি যিহেতু ছেপ্টেম্বৰ অক্টোবৰত কৰিম, আমি মাৰ্চ এপ্ৰিলত আমি এই ৰজনীগন্ধাটো আৰম্ভ কৰিব। টিউব ৰোজ, আমাৰ ৰজনীগন্ধাৰ আপোনালোকেতো সকলোতে দেখাই পাইছে, ৰজনীগন্ধা আমাৰ বিয়া বাৰু যিবিলাক গাড়ী সজায় তাত ৰজনীগন্ধা দিয়ে, আৰু যিবিলাক বুকে বনায় তাত ৰজনীগন্ধা দিয়ে। ৰজনীগন্ধা বিভিন্ন ধৰণে এখেতসকলে বিক্ৰী কৰিব পাৰে, এটা ষ্টিক হিচাপেও বিক্ৰী কৰিব পাৰে। এটা ষ্টিকত এতিয়া এখেতসকলে বৰ্তমান 5 টকাকৈ পাইছে বুলি কৈছে, আৰু লুজ হিচাপেও, এই ফুলটো যদি সৰি যায় বা হেৰি হয়, লুজ হিচাপেও তেখেতসকলে কেজি হিচাপত ফুলটো 250-300 টকাত বিক্ৰী কৰিব পাৰে। গতিকে ৰজনীগন্ধাটো আমাৰ ধৰক মাৰ্চ এপ্ৰিলত কৰিলে জুন জুলাই আপ টু আগষ্ট, গোটেই বছৰ আগষ্ট ছেপ্টেম্বৰলৈকে ইয়াৰ ফুলৰ প্ৰডাকশ্যনটো ভাল হৈ থাকে, কিন্তু তাৰপিছত লাহে লাহে কমি আহে। কিন্তু তথাপিতো গোটেই বছৰ জোৰাই আপোনালোকে এই ফুলটো পাই থাকিব। গতিকে এই ফুলৰ পৰা এটা ষ্টিকত যদি আমাৰ 5 টকাকৈ পায়, প্লাছ ফুলৰটোতো থাকিলে, প্লাছ ইয়াৰ যিটো বাল্ব, এই বাল্বটোৰ পৰাও বাল্বটোও পিছত বিক্ৰী কৰিব পাৰে। আৰু সাধাৰণতে আমাৰ এই ৰজনীগন্ধা 3 বছৰলৈকে ৰাখিব পাৰি। 3 বছৰ ৰখাৰ পিছত কিন্তু ইয়াৰ কোৱালিটিটো বেয়া হ'ব আৰু বদলাব পাৰে, বা 2 বছৰলৈকে ভাল কোৱালিটি থাকিবই। গতিকে 2 বছৰৰ পিছতো যদি অসুবিধা নহয় তেনেহ'লে নতুনকৈ আকৌ আৰম্ভ কৰি এই ব্যৱসায়টো আৰম্ভ কৰিব পাৰে, কাৰণ তেতিয়া আমাৰ যিটো বাল্ব থাকিব ইয়াত, এই বাল্বটো বিক্ৰী কৰিব পাৰিব আৰু ফুলটোও বিক্ৰী কৰিব পাৰিব। গতিকে ইয়াৰ পিছত আপোনালোকে সকলোৱে জানে এইটো জনপ্ৰিয় গ্লেডিঅ'লাছ, গ্লেডিঅ'লাছ ফুলটোও খেতি কৰি পেলাই এইটোও কমাৰ্চিয়েলি কাঠ ফ্লাৱাৰ হিচাপে ব্যৱহাৰ হয়। গতিকে কাঠ ফ্লাৱাৰত আপোনালোকে বুকে সকলোৱে দেখিছে এই গ্লেডিঅ'লাছ, ইয়াৰো বাল্ব থাকে। গতিকে এইটো বিক্ৰী কৰি প্লাছ ফুলটো বিক্ৰী কৰি এইটোতো এটা ষ্টিকত 10 টকাকৈ পায়, এইটো আপোনালোকে 5 টকাকৈ পাই আছে, এইটো 10 টকাকৈ বিক্ৰী হয়। গতিকে আমি ফুলৰ যিখিনি ব্যৱসায় কৰিব বিচাৰিছোঁ কম মাটিত, বহুত বেছি মাটি নালাগে, এই কম মাটিত যে আমি যেকেইটা আমাৰ কাঠ ফ্লাৱাৰ মেইনলি আমাৰ জাৰবেৰা, টিউব ৰোজ আৰু গ্লেডিঅ'লাছ, এইকেইটা ফুল আৰু নাৰ্জী, এইকেইটা ফুল লৈয়েই আমি কাম আৰম্ভ কৰিব পাৰোঁ। প্লাছ আমাৰ এইটোৰ কাৰণে কিন্তু যথেষ্ট যে শাৰীৰিক কষ্ট লাগিব তেনেকুৱা নহয়, শাৰীৰিক কষ্ট ইমান নালাগে, মহিলাসকলেই কৰিছে, ইয়াত এজনী বাইদেউয়ে কৰি আছে, গতিকে মহিলাসকলেই কৰিব পাৰে। প্লাছ ছয়েল হেল্থটো, মাটিৰ যিটো কণ্ডিশ্যন, আমি মাটিৰ কণ্ডিশ্যনটো অৰ্গেনিকেলি ডেভেলপ কৰি ল'ব লাগিব। মাটিৰ কণ্ডিশ্যনটো আমি অ'পেন ফিল্ডতো কৰিব পাৰোঁ, প্লাছ আমি নেট হাউচ বা পুলি হাউচতো আমি কৰিব পাৰোঁ। অসমত প্ৰাকৃতিক কৃষি পদ্ধতি পৰিপূৰ্ণভাৱে বিকশিত ৰূপত দেখিবলৈ আৰু বহুখিনি কৰিবলৈ বাকী আছে। শোণিতপুৰ জিলাৰ তেজপুৰৰ ওচৰৰ 2 নম্বৰ ধূলাবাৰী গাঁৱৰ শ্ৰীমতী দীপালী মণ্ডল আৰু কৃষ্ণপদ মণ্ডলে সম্পূৰ্ণৰূপে নহ'লেও প্ৰাকৃতিক কৃষিৰ বহুকেইটা ভাগ প্ৰয়োগ কৰি সুফল লাভ কৰাটো দেখা গৈছে। তেখেতসকলে প্ৰায় 4 বছৰ ধৰি জীৱামৃত, ব্ৰহ্মাস্ত্ৰ, নিমাস্ত্ৰ আদি ব্যৱহাৰ কৰি সুন্দৰভাৱে বিভিন্ন খেতি কৰিছে। তেওঁলোকে ৰাসায়নিক কৃষিদ্ৰব্য একো ব্যৱহাৰ নকৰে। প্ৰাকৃতিক কৃষিত মাটি চহোৱাৰ বাবে ডাঙৰ কৃষি যন্ত্ৰৰ সলনি সৰু পাৱাৰ টিলাৰ ব্যৱহাৰ কৰা হয়। শ্ৰীকৃষ্ণপদ মণ্ডলে সৰু পাৱাৰ টিলাৰ ব্যৱহাৰ কৰি আছে। শোণিতপুৰ কৃষি বিভাগৰ উদ্যান শস্য বিভাগৰ পৰা বিভিন্ন সামগ্ৰী লাভ কৰা শ্ৰী দীপালী মণ্ডলে বৰ্তমান ফুলৰ খেতি কৰি থকা দেখা গ'ল। ফুলৰ খেতিৰ আগতে আলু, সৰিয়হৰ খেতি কৰি উঠিলে। ফুলৰ ভিতৰত জাৰবেৰা, নাৰ্জী ফুল, ৰজনীগন্ধা, ডেণ্ড্ৰোবিয়াম, অৰ্কিডৰ খেতি কৰিছে। গতিকে আহক
প্রগতিশীল মহিলা কৃষক শোণিতপুরৰ দুই নম্বৰ ঢোলাবাৰী গাঁৱৰ শ্ৰীমতী দীপালী মণ্ডলৰ পৰা প্ৰথমে জাৰবেৰা ফুলৰ বিষয়ে দুটামান কথা জানি লওঁ। সাৰ মানে কি, আমি অৰ্গেনিক হিচাপে কৰি আছো আমি, কিন্তু কিনোৱা সাৰবিলাক আমি একদম মানে আজিৰ পৰা মানে কিনা নাই। দাৱাইটো আমাৰ ঘৰতে বনোৱা, সাৰবিলাক ঘৰতে বনাওঁ আমি, জীৱবিধ বনাই লওঁ, বনাই পেলাই দিওঁ। জীৱামৃত আপুনি কি কি দি বনাই? গোবৰ, বেচন আৰু ডাঙৰ গছৰ কমৰ মাটি আৰু গৰু পেচাব আৰু বেচন। এতিয়া আপুনি ঘৰতে বনায়? ঘৰতে। আপুনি মাটিত আৰু বেলেগ ৰাসায়নিক বস্তু দি দিয়ে? যিমানখিনি আমি কৰি আছো, চব্জি কৰো, ফুলেই কৰো, যিখিনি আপুনি দেখি আছে চব মই জীৱমৃদ্ধি ফালেই বনাই আছো। মানে বজাৰৰ কোনো কিনা সাৰ ব্যৱহাৰ নকৰো। পাঁচ বিলাক মানে যিবিলাক পাত মানে গৰুৱে নাখায় সেইবিলাক পাত দি পেলাই আমি মানে পাত বিলাক পঁচিছ দিন মান মানে কাটি কুচি কাটি পেলাই মই ভিজাই ৰাখি দিওঁ। এইটো বেলেগ বেমাৰো নধৰে, পোকো নধৰে। আপুনি পাতবিলাক যে কৈছে, কি কি পাত ব্যৱহাৰ কৰে? পাতটো মই বহুত কিছু পাত, মানে আপোন পাত, ধুতুৰা পাত, নিম পাত, তাৰপিছত আপোনাৰ হেৰি আৰু বহুত কিবা আৰু বহুত কিবা কিবি পাত আছে বোলে, মানে পাতবিলাক আছে উঠাই ৰাখিছোঁ মানে দাৱা আকৌ নতুনকৈ বনাবৰ কাৰণে। আচ্ছা, এতিয়া আপুনি ধৰি লওক এই সৰিয়হ খেতি কৰিছিলে বা আলু খেতি, কেনেকুৱা পাইছিলে উৎপাদন? ভালেই পাইছোঁ। নাৰ্জী ফুলৰ খেতিৰ ওপৰত হোৱা অভিজ্ঞতাৰ বিষয়ে শ্ৰী দীপালী মণ্ডলে কি কয় শুনোৱা হওক। চাৰা বাহিৰৰ পৰা, কলকাতাৰ পৰা আনো, কেতিয়াবা গুটিও আনিলোঁ, ঘৰতে বনালোঁ আমি, বেছিভাগ ঘৰতেই বনাওঁ, কাটিং কৰিলোঁ আমি, আগবিলাক পাতি পেলাই মানে বালিত বনালোঁ আমি, নিজে বনাই। আচ্ছা, এইটো আপুনি ধৰি লওক এইটো ফুলৰ চাহিদাটো বহুত বেছি, সবাই বিচাৰে, মানে দিনতে মানুহ আহি থাকে, মানে 20 টকা, 30 টকা, 40 টকা যিখিনি পূজাৰ কাৰণে লাগে লৈ যায় ঘৰৰ পৰা। কেজি নহয়, মই ঘৰৰ পৰা মালা মালা হিচাপে দিওঁ, এটা মালাত 35টা ফুল দিওঁ। মালাটো বনাই দিয়ে নে সিহঁতে হেৰি কৰে? ৰজনীগন্ধা ফুলৰ খেতিৰ লগতে আন অভিজ্ঞতাৰ বিষয়ে শ্ৰী দীপালী মণ্ডল আৰু শ্ৰীকৃষ্ণপদ মণ্ডলে কি কয় শুনোৱা হওক। ৰজনীগন্ধাটো এইটো যে হয় ৰজনীগন্ধাটো যে ষ্টিকত আমি 5 টকাকৈ বিক্ৰী কৰোঁ এটা ষ্টিকত, আৰু লুজ বিক্ৰী হ'লে 250 এনেকৈ দিয়ে, কেজি হিচাপত। লুজ মানে মলা বনাবৰ কাৰণে এইটো এনেকৈ ছিঙি ফেলে মানে বিক্ৰী কৰোঁ। আচ্ছা, এইটো আপুনি কেইবছৰ হ'ল এইটো লগোৱাটো? এইটো আমাৰ 2 বছৰ হ'ব। এইটো 2 বছৰ হ'ল। আপুনি ক'ৰ পৰা আনিছিলে পুলিবিলাক বা হেৰিটো? এইটো যিটো হেৰি হয় আলু, আলুবিলাক এইটো আনিছিলোঁ আমাৰ ইয়াৰ পৰাই দিছিল, এগ্ৰিকালচাৰৰ পৰা। আৰু এইটো চোলাটো ক'ৰ পৰা পাইছে? চোলাটো লাইনটো নালাগে, লাইনৰ চিন্তাটো কৰিব লাগিছিল যে আমাৰ কাৰেণ্ট নাথাকিলে মই জলটো পানীটো কেনেকৈ উঠাম, সেইটো মানে চিন্তা এতিয়া নাই, মানে বিলটো নুঠিব এইটো চিন্তাটো মানে নাই, মানে আমাৰ চলি থাকে আৰু।
আৰু আপোনাৰ কি কি আছে নার্সাৰীত আছে আৰু কি কি ফুলৰ ফুলৰ খেতি আছে আৰু কি কি আছে আপোনাৰ ইয়া নারজি আছে জারবেরা আছে রজনীগন্ধা গেডিওলা চন্দ্রমল্লিকা মানে এই সিজনত বর্তমান আছে গেডি আছে নারজি আর চন্দ্রমল্লিকা আপনার গ্রিন হাউস কি কি আছে এটো অর্কিড অর্কিড আছে কি অর্কিড এটো ডেন্ড্রোবিয়াম ডেন্ড্রোবিয়াম টস ঠিক আছে এটো কোৰপা পাইছিলে এটো হেতু হর্টিকালচার হর্টিকালচার অফিসৰ পৰা দিছে তেজপুৰৰ অ তেজপুৰৰ আপোনাৰ বহুতে কয় যে এটো খেতিতে নহয় আপুনি কি কয় আপোনাৰ খেতিটো আপুনি 100% হয় যদি কো 20 ঠিকভাৱে কৰে 100% এটো আমি প্ৰমাণ পাইছো 100% এই আমি এই যে এক পোক একটাও নাই পোক সারা খেতিতে আপোনাৰ লগে নিজেই সাপ পোকা আছে নেকি আমাৰ তো বেমাৰ সমৰ নাই বেমাৰ সমৰ বেমাৰো নাই দসা বেমাৰটো না লাগে ফাঙ্গিসাইড মানে আগে তো দিতে হতো এখন তো কোনো ফাঙ্গিসাইডই দিই না আজ 3 বছর ধরে ফুলৰ খেতিয়কসকলে আকৰ্ষণীয় উপহাৰ দিবলৈ ফুলৰ থোপা বনাবলৈ জনাটো বিশেষ দৰকাৰ কিয়নো সময়ে সময়ে বিশেষ অতিথিক উপহাৰ দিবলৈ ফুলৰ থোপা নহ'লেই নহয় তেজপুৰৰ সমীপৰ 2 নম্বৰ ধূলাবাৰী গাঁৱৰ দীপালী মণ্ডলে ফুলৰ খেতি কৰি ফুলৰ থোপা প্ৰয়োজন সাপেক্ষে যোগান ধৰে শ্ৰীমতী দীপালী মণ্ডলৰ জীয়ৰী প্ৰিয়ংকা মণ্ডলে ফুলৰ থোপা কেনেদৰে বনাই প্ৰদৰ্শন কৰি দেখুৱাইছে ফুলৰ খেতিয়ক হিচাপে দীপালী মণ্ডলে শোণিতপুৰ জিলাৰ কৃষি বিভাগৰ উদ্যান শস্য বিভাগৰ পৰা লাভ কৰিছে ডেণ্ড্ৰোবিয়াম অৰ্কিডৰ পোখাপুলি সেইবোৰ তেখেতে যতনাই ৰাখিছে আৰু বজাৰত বিক্ৰীৰ ব্যৱস্থা কৰিছে আগ্ৰহী প্ৰগতিশীল কৃষক হিচাপে শোণিতপুৰ কৃষি বিভাগে দীপালী মণ্ডললৈ আগবঢ়াইছে সৌৰ শক্তিচালিত জলসিঞ্চনৰ ব্যৱহাৰ প্ৰথমবাৰৰ বাবে বগা সৰিয়হৰ খেতি কৰি যথেষ্ট উৎপাদন লাভ কৰিব বুলি আশা কৰিছে শ্ৰী দীপালী মণ্ডলে বগা সৰিয়হ ঔষধি গুণযুক্ত ইয়াৰ ব্যৱহাৰ স্বাস্থ্যৰ বাবে উপকাৰী এইটো আপুনি দেখিছো আপুনি বগা সৰিয়হ নহয় জানো আপুনি কেতিয়া লগাইছিলে আৰু আপুনি কেনেকৈ কি পদ্ধতিত লগাইছিলে আপুনি এইটো আমি কাতি মাহত লগাইছিলোঁ পদ্ধতি মানে যিটো সাৰ মই ঘৰত ব্যৱহাৰ কৰি বনাই আছো সেইটো দি পেলাই মানে সেইটোৱে কৰিছো জীৱমৃত এইটো ক'ৰ পৰা আনিছিলে গুটি আপুনি এইটো মানে মই মুচুৰি দালি লগাইছিলোঁ খেতিত মুচুৰি দালিত মানে কেইটামান গছ ৰৈ গৈছিল সেই গছবিলাক মই ৰাখি দিছিলোঁ ৰখাৰ পিছত মানে এইবিলাক চৈয়ৰ ভিতৰত মানে সেইবিলাককৈ এইটোত বেছি মাল আছে সৰিয়হটো বেছি আছে এইটো সেইকাৰণে মই ৰাখি পেলাই এইবাৰ কৰিছোঁ তেওঁলোকে মানে পাৰ্চেণ্টেজ বেছি আছে তেলটোও বেছি ওলায় ইয়াৰ পৰা ফুলৰ খেতি কৰিলে ফুলৰ পুলি উৎপাদন আৰু বিক্ৰী টাবত বা পলিথিন বেগত ফুল ফুলাই গছ সহিতে বিক্ৰী কৰিব পাৰি কাটফ্লাৱাৰৰ ব্যৱসায় কৰিব পাৰি চিঙা ফুলেৰে ফুলৰ মালা ফুলৰ থোপা আদি বনাই ব্যৱসায় কৰিব পাৰি ফুল কিনা মানুহ ঠিক কৰি সঠিক সময়ত যোগান ধৰি লাভৱান হ'ব পাৰি गाट बांध लो बात बहुत है काम की समृद्धि के पैगाम की मिट्टी के मिजाज को समझो मिट्टी के हर रास को समझो मिट्टी की तुम जांच कराओ मुफ्त सॉइल हेल्थ कार्ड ले जाओ कभी मुनासिब बीज लगाओ सही किस्म की खाद ले आओ जितनी जरूरी उतनी डालो सही मात्रा खुद पहचानो इसको अपना मंत्र बना लो मिट्टी की सेहत तो जानो बात बहुत है काम की कम लागत अधिक वरदान की किसान भाइयों गांट बांध लो आज ही मिट्टी की जांच कराएं राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में जारी